সকল আজি এটা বিশেষ ভিডিও বনাবলৈ উলাইছো ইয়া দেখিছে এজন ব্যক্তিয়ে কলপটুয়া কাটি আছে আৰু সেই কলপটুৱাৰে অসমীয়া সমাজ ব্যৱস্থাৰ লগত জড়িত এবিধ বিশেষ বস্তু তেখেতে তৈয়াৰ কৰিব এয়া আমাৰ বৰদলুদা বৰদলুদাই বনাই আছে কলপটুৱা কাটি যিটো বস্তু আজিকালি প্ৰায় নোহোৱা হৈছে যাক আমি দুৰুলা বুলি কওঁ অসমীয়া সমাজত বিশেষভাৱে প্ৰচলিত এবিধ বস্তু যাৰ নাম দুৰুলা আমি সকাম নিকামত জলপান খাবলৈ ব্যৱহাৰ কৰোঁ বা ভোজত দালি তৰকাৰী আমাক দুৰুলা দিয়া হয় সেই দুৰুলা কেনেকৈ বনায় মই আপোনালোক দেখুৱাম এয়া চাওক দুৰুলা বনাই আছে প্ৰথমতে কলপটুৱা ধুনীয়াকৈ এটা নিৰ্দিষ্ট জোখ কৰি তেখেতে কাটি লৈছে সুন্দৰ সুন্দৰ চাইজেৰে কাটি লৈছে আমি তাৰ পাছত চাম তেখেতে কেনেকৈ দুৰুলাখিনি বনায় এতিয়া চাওক আটাইতকৈ গুৰুত্বপূৰ্ণ কামখিনি এটা মূৰ অকণমান কাটি ল'লে আৰু অকণমান কাটিলে সৰু সৰুকৈ কাটি ল'লে বিপৰীত মূৰেও তেনেকৈ চাগে কাটি ল'ব কাটি ল'লে এতিয়া ভালকৈ চাওক মূৰটো ভাঁজ কৰি দিলে ভাঁজ কৰি আগতে কাটি প্ৰস্তুত কৰি থোৱা সৰু টুকুৰা এটা সোমোৱাই দিলে এতিয়া বিপৰীত মূৰটো আকৌ ভাঁজ কৰি দিলে ভাঁজ কৰি দি আকৌ এটা টুকুৰা সোমোৱাই দিলে চাওক এটা সুন্দৰ সুন্দৰ দুৰুলা হৈ গ'ল আমি যাক দুৰুলা বুলি কওঁ এয়া আমাৰ অৰু বৰদলুদা তেখেতে সুন্দৰকৈ বনাইছে দুৰুলাটো আমাৰ অসমীয়া সমাজ জীৱনত এটা বিশেষ জনপ্ৰিয় বস্তু যাৰ নাম দুৰুলা বুলি কওঁ আমি সকাম নিকাওঁ জলপান খাওঁ আজি এই ভিডিঅ'ৰ জৰিয়তে আপোনালোকক কেনেকৈনো দুৰুলা বনাই দেখুৱালোঁ ধন্যবাদ।